নমস্কাৰ আজি আমি এই ভিডিওটোত ফটোশপৰ যেটো বিষয় আলোচনা কৰিবলৈ ওলাইছো আপোনালোক সকলোৱে এই বিষয়টো ভাল পাব নিশ্চয় ব্ৰাছৰ ডিজাইন কেনেকৈ নিজে বনাব পাৰি আপুনি হয়তো এনেকুৱা ধৰণৰ ডিজাইন আপুনি কৰবাত দেখিছে তো যদি আপুনি এনেকুৱা ধৰণৰ ডিজাইন আপুনি বনাব বিচাৰে তো আমাৰ এই ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকক নিশ্চয় আপুনিও খুব কম সময়ৰ ভিতৰতে এনেকুৱা ধৰণৰ কেনেকৈ ব্ৰাছ বনাব পাৰি আপুনি শিকি যাব গতিকে ভিডিওটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব প্ৰথমতে মই এটা ফাইল বনাই লম ফাইল নিউ এটো ধৰক 5 ইঞ্চি দিছো ওয়াইড আৰু হাইট আপুনি এই যেটো ফাইলৰ ব্যাকগ্ৰাউণ্ড এটো বগা দেখি আছে ধৰক আপুনি কলা কৰিব লাগে অল্টাৰ বেকস্পেস প্ৰেছ কৰি দিয়ক লগে লগে এটো কলা কালাৰ এটা আপুনি দেখা পাব এই যে অল্টাৰ বেকস্পেস মাৰাৰ লগে লগে কলা হৈ গল এইটো কি কাৰণে কলা হৈছে মই আপোনালোকক বুজাই দিছো ইয়াত দুটা কালাৰ আপোনালোকে দেখিছে এটা ওপৰত আছে এটা তলত আছে ওপৰৰ যেটো কালাৰ থাকে সেই কালাৰটো হৈ যাব যদি আপুনি অল্টাৰ বেকস্পেস প্ৰেছ কৰে এটা আপুনি গম পালে যে অল্টাৰ বেকস্পেস মাৰিলে কলা হয় ওপৰৰ কালাৰটো দিবলৈ আপুনি অল্টাৰ বেকস্পেস মাৰিব পাৰে আৰু কন্ট্ৰোল বেকস্পেস মাৰিলে আপুনি তলৰ কালাৰটো দিব পাৰিব এটো হৈছে শৰ্টকাট অল্টাৰ বেকস্পেস আৰু কন্ট্ৰোল বেকস্পেস যদি আপুনি ইয়াত ৰঙা কৰি থয় তলৰটো যদি আপুনি নীলা কৰি ৰাখে তেতিয়া সব কন্ট্ৰোল বেকস্পেস নীলা হৈছে অল্টাৰ বেকস্পেস ৰঙা হৈছে আৰু আমাৰ এই লেয়াৰ যিখন উইন্ডো আছে সেইখন খুবেই দৰকাৰী উইন্ডো আপুনি এই উইন্ডো মেনু যাব গৈ মাজ ভাগত ইয়াত লেয়াৰ অপচন আছে ইয়াত ক্লিক কৰি দিলে আপুনি সেই লেয়াৰ উইন্ডোখন পাই যাব এইখন নিশ্চয় এইখিনি বুজি পাইছে তাৰ পিছত আপুনি কি কৰিব এইখিনিতে যে নিউ লেয়াৰৰ অপচনটো আছে তাত আপুনি ক্লিক কৰি দিব পাৰে এইটোত মই এটা ক্লিক কৰি দিছো সব ইয়াত নিউ লেয়াৰটো ক্ৰিয়েট হৈ গৈছে সব ইয়াত নিউ লেয়াৰ এটা ক্ৰিয়েট হৈ গৈছে এতিয়া আপুনি কি কৰিব লাগিব এতিয়া আমাৰ এই যেটো ইলেক্ট্ৰিক্যাল মাৰ্কিউ টুল আছে হেতু লৈ শিফট প্ৰেছ কৰি এনেকৈ আপুনি এটা গোল এটা বনাই দিয়ক সব তাৰ পিছত আপুনি এই যেটো ব্ৰাছ আছে ব্ৰাছ লেফট সাইডে আপোনাৰ যেটো টুল বাৰ আছে তাত ব্ৰাছ টুল পাব সেই ব্ৰাছ টুল আপুনি ইয়াত ৰাইট ক্লিক মাৰি ইয়াৰ প্ৰথমৰ যিডাল ব্ৰাছ সফট ৰাউন্ড ব্ৰাছ সেইডাল লব সেইডাল লক্ষ্য কৰিব আপোনাৰ এই যেটো আমাৰ ৰাউন্ড দিছে হেতু অলপ সৰু হলে সুবিধাজনক হয় এতিয়া আপুনি কি কৰিব এনেকৈ আপুনি এই যেটো কলা কালাৰ আছে মুছিবলৈ চেষ্টা কৰিব লাগে এটা মুছা যোৱা নাই এই কাৰণে যে ইয়াত সব কালাৰ যে দুটা আছে আমাৰ এইখিনি সব কালাৰ দুটা আছে ন এটা ওপৰটো কলা হৈ আছে তলটো বগা হৈ আছে আপুনি এই দুটা চেঞ্জ কৰিব লাগিব ইয়াত ক্লিক কৰিব ইয়াত সব হৈ গৈছে বুজি পাইছে তো ওপৰটো বগা কৰি আপুনি এটা সাইড এনকে সম্পূৰ্ণ বগা কৰি দিয়ক আৰু বাকি এনেকৈ সাইডটো অকমান আপুনি অস্পষ্টকৈ এনেকৈ মুছি দিয়ক নিশ্চয় বুজি পাইছে এটা আপুনি কন্ট্ৰোল আই প্ৰেছ কৰিব কন্ট্ৰোল আই প্ৰেছ কৰি দিয়াৰ লগে লগে এটো ওলোটা এটা ৰূপ আমি দেখা পাইছো আৰু এটা ব্যাকগ্ৰাউণ্ড যেটো আছে সক ইয়াত ব্যাকগ্ৰাউণ্ড আছে ইয়াত ব্যাকগ্ৰাউণ্ড দেখিছে এই ব্যাকগ্ৰাউণ্ডটো আপুনি ডিলিট কৰি দিয়ক ইয়ালৈ টানি লৈ আহক ইয়াত মই এৰি দিছো টানি আনি নিশ্চয় বুজি পাইছে টানি আনি আমি এই যেটো ডিলিট বুটাম তাত এৰি দিছো ডিলিট হৈ গৈছে এটা আপুনি কন্ট্ৰোল ডি প্ৰেছ কৰি এই সিলেক্টটো ডিসিলেক্ট কৰি দিব পাৰে তাৰপিছত এডিটত গৈ আপুনি ব্ৰাছডাল ক্ৰিয়েট কৰি ল'ব পাৰে এই যেটো গোল দেখিছে এটো ব্ৰাছলৈ পৰিৱৰ্তন হ'ব ডিফাইন ব্ৰাছ প্ৰেজেন্ট এই যেটো অপচন আছে হেতু ক্লিক কৰি দিব আৰু আপুনি যে ব্ৰাছ নেম এটা দিব পাৰে স্মাৰ্ট ব্ৰাছ এনেকৈ দি দিব পাৰে মই ধৰক স্মাৰ্ট ব্ৰাছ এনেকৈ লিখি দিলো ওকে প্ৰেছ কৰি দিয়াৰ লগে এডাল ব্ৰাছ আপোনাৰ ক্ৰিয়েট হৈ গল এতিয়া ব্ৰাছ ডালেৰে আপুনি কেনেকৈ কালাৰ কৰিব চাব এটা ফাইল আপুনি আৰু ক্ৰিয়েট কৰক কন্ট্ৰোল 0 ফিড হৈ গৈছে এতিয়া মই অল্টাৰ বেকস্পেস মাৰি মই এটো কলা কৰি লৈছো আৰু এই যে দুটা কালাৰ আছে এই দুটা কালাৰ মই সব
চেঞ্জ কৰি লৈছোঁ, এটা ৰঙা কৰিছোঁ আৰু আনটো ধৰক সেউজীয়া কৰি দিম, দুটা কালাৰ দিছোঁ। নিশ্চয় গম পাইছে আমি এই দুটা কালাৰ চেঞ্জ কৰি দিলোঁ, দুটা কালাৰ। এতিয়া অকণমান কাম আছে কি চাওক, এইডাৰ অপশ্যন আপুনি নিশ্চয় দেখা পাইছে। আপুনি এই ব্ৰাছত ক্লিক কৰিলে, ব্ৰাছত যেতিয়া আপুনি ক্লিক কৰিব তেতিয়া ওপৰৰ এই অপশ্যনটো আপুনি দেখা পাব, এই অপশ্যনটো আপুনি দেখা পাব। এইটো গ'লে মানে ছেটিংছটো ওলাব ব্ৰাছৰ, ব্ৰাছৰ ছেটিংছ ওলাইছে। আপোনাৰ এই ওপৰত টেব কেইটামান আছে, ব্ৰাছত ক্লিক কৰিব আপুনি, ব্ৰাছত। তেতিয়া আপুনি ওপৰৰ যিটো অপশ্যন আছে শেপছ ডাইনেমিক, এইটো আপুনি ক্লিক কৰিব। তেতিয়া আপুনি এই অপশ্যনবিলাক পাব, এইবিলাক চাওক মই কৰি থৈছোঁ, এতিয়া 100% আপুনিও কৰিব। তাৰপিছত এইটো 100% কৰিব, এইটো এনেকৈ মই য'ত যিমান ৰাখিছোঁ আপুনিও সিমান ৰাখিব। তাৰপিছত 2 নম্বৰ যিটো অপশ্যন আছে সেইটোত যাব, এইটো আপোনাৰ 1000% মই এনেকৈ দি দিছোঁ। এইটো দিলে কি হয়, এই ব্ৰাছবিলাক চেডেলি বেদেলি হৈ অঁকা যায়। তো এনেকৈ আপুনি এইটো কৰি এই যিটো মাজৰ চাওক, এইটোত যাব আপুনি, কালাৰ ডাইনেমিক অপশ্যন এটা আছে, তাত গুচি যাব। কালাৰ ডাইনেমিক অপশ্যনলৈ গৈ আপুনি মোৰ ইয়াত যেনেকৈ আছে আপোনাৰ হয়তো 0 থাকিব, আপুনি ইয়াত 50% ৰাখিব। এই অপশ্যনবিলাক মই কেনেকৈ ৰাখিছোঁ, 50% গোটেইকেইটা ৰাখিছোঁ, আপুনিও ৰাখিব। আৰু ওপৰত চাওক, এইটো এপ্লাই প্ৰি টিপ বুলি এটা চেক বক্স আছে, চেক কৰি দিব এই অপশ্যনটো, এইটো চেক বক্স আছে, এইটো চেক কৰি দিব। তাৰপিছত আপুনি এইখন ক্ল'জ কৰি দিব পাৰে। এতিয়া আপুনি ইয়াত ক্লিক কৰি এনেকৈ টানি ধৰক দিয়ক, এঠাইৰ পৰা আন ঠাইলৈ আপোনাৰ এইবিলাক বাবুলবিলাক এনেকৈ আপুনি দেখা পাই যাব। চাওক, নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আৰু যদি আপুনি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব। আজিলৈকে ইমানে, ধন্যবাদ।